নমস্কার মনোমৰ ছাত্র ছাত্রীসকল, মই এজকে তোমালোক সকলকে এসএস পঢ়াশালীলৈ স্বাগতম জানাইছো। আজি আমি এই ভিডিওখনত আলোচনা কৰিম তোমালোকৰ ক্লাছ থ্রীৰ যিটো হাৰকিউলিছ নামৰ পাৰ্ট টু আছে, সেই পাৰ্ট টুৰে আজি আমি অসমীয়া অনুবাদ এটা আলোচনা কৰিম। কাৰণ এজনে কমেণ্টত জনাইছিলে সেইটোৰ বিষয়ে আলোচনা কৰিবলৈ, সেই কমেণ্টটোৰ কাৰণে মই আজি এই ভিডিঅ'খন লৈ আহিছোঁ। তোমালোকে মনোযোগেৰে শুনি যাবা আৰু বুজি যাবা। এইটো অকল তাৰ কাৰণে নহয় যিয়ে কমেণ্টটো কৰিছে, কাৰণ সকলোৰে কাৰণে দৰকাৰী। কাৰণ জনাটো একো বেয়া কথা নহয়, কাৰণ যিমানে জানিবা, যিমানে শিকিবা, যিমানে জানিবা, সিমানেই তোমালোকৰে ভাল। যিয়ে নহওক, আজি আমি এই পাঠটোৰ বিষয়ে থূলমূল এটা আলোচনা কৰিম। যিমানখিনি আমি কভাৰ কৰিব পাৰোঁ সেইখিনি আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম। আজি তোমালোকে বতৰবিনে লক্ষ্য কৰি চাবা, মই ইয়াত লিখি ৰাখিছোঁ। ইয়াত প্ৰথমত আছে যে ইন এনচিয়েণ্ট গ্ৰীচ। এনচিয়েণ্ট মানে হৈছে পুৰণি কাল, অৰ্থাৎ আমি আগৰ সময়টোক আমি কি বুলি কৈছিলোঁ, কি বুলি কওঁ, এনচিয়েণ্ট। অৰ্থাৎ ইন এনচিয়েণ্ট গ্ৰীচ হৈছে, গ্ৰীচখন হৈছে ঠাইখনৰ নাম। তোমালোকে হয়তো বহুতে শুনিছাই গ্ৰীচখনৰ নাম, গ্ৰীচ এখন ঠাইৰ নাম, যে সেই গ্ৰীচটোৰে এটা এনচিয়েণ্টৰ কথা কৈছে, অৰ্থাৎ পুৰণি কালৰ কথা কৈছে, যে দে আৰ লিভড, অৰ্থাৎ তাত বাস কৰিছিল এ ভেৰি ব্ৰেভ, ব্ৰেভ মানে কি, সাহসী, ইয়াত মই লিখি দিছোঁ, যে ভেৰি ব্ৰেভ এণ্ড ষ্ট্ৰং মেন, যে সাহসী আৰু শক্তিশালী এজন মানুহ তাত বসবাস কৰিছিল। ক'ত বসবাস কৰিছিল? গ্ৰীচখনত। হি ৱাজ হাৰকুলিছ, অৰ্থাৎ সেই মানুহজনৰ নাম কি আছিল যাৰ কথা ইয়াত আলোচনা কৰি আছোঁ, সেই মানুহজনৰ নাম আছিল হাৰকুলিছ। ইনফেক্ট, যে সম্ভৱতঃ যে হাৰকুলিছ ৱাজ ৱৰ্ল্ড ফেমাছ, যে ৱৰ্ল্ড ফেমাছ মানে হৈছে বিশ্ববিখ্যাত যিটো কওঁ, কাৰণ ৱৰ্ল্ড মানে বিশ্ব আৰু ফেমাছ মানে বিখ্যাত, যে ৱৰ্ল্ড ফেমাছ ফৰ হিজ হিৰইজিম, হিৰইজিম মানে কি, বীৰত্ব, বীৰত্বৰ কাৰণে তেওঁ বিশ্ববিখ্যাত আছিল। যে পিপল কনচিডাৰেট, যে কনচিডাৰেট মানে কি, গণ্য কৰা, অৰ্থাৎ জনসাধাৰণে গণ্য কৰিছিল, কি কৰিছিল হিম, যে তাক কি গণ্য কৰিছিল, টু বি দ্য ষ্ট্ৰংগেষ্ট মেন ইন দ্য ৱৰ্ল্ড। ষ্ট্ৰংগেষ্ট কোনটো, এটা হৈছে ষ্ট্ৰং, এটা হৈছে ষ্ট্ৰংগেষ্ট, অৰ্থাৎ ষ্ট্ৰং মানে শক্তিশালী আৰু ষ্ট্ৰংগেষ্ট হৈছে তাতকৈ বেছি শক্তিশালী। যে কি বুলি কৈছে, পিপলে, অৰ্থাৎ জনসাধাৰণে তাক কি বুলি গণ্য কৰিছিল, যে তেওঁ পৃথিৱীৰ ভিতৰত অতি শক্তিশালী এজন মানুহ। তাৰপিছত আছে বাট দি কিং অফ গ্ৰীচ, বাট মানে হৈছে কিন্তু আৰু কিং মানে ৰজা, অফ গ্ৰীচ অৰ্থাৎ গ্ৰীচৰ যিজন ৰজা আছিল, ৱাজ জেলাছ, অৰ্থাৎ জেলাছ মানে কি, ঈৰ্ষা, আমি যেতিয়া ঘৃণা, আমাৰ মনৰ ভিতৰত এটা ঘৃণা ভাৱ ৰাখোঁ কাৰো কাৰণে, অৰ্থাৎ আমাৰ মাজতো বহুতজন আছে, অৰ্থাৎ মই কাৰোবাক ঘৃণ কৰোঁ বা ঈৰ্ষা কৰোঁ বা বেয়া পাওঁ, আৰু হয়তো ছোৱালী এজনৰো মাজত বিভিন্ন ধৰণৰ ঘৃণা কৰা, বেয়া পোৱা বহুতো ছোৱালী আছে আৰু ল'ৰাৰ ভিতৰতো বহুতো আছে, এনেকুৱাই ধৰা, সেইটোকে আমি কি বুলি কওঁ, ঈৰ্ষা কৰা, অৰ্থাৎ তেনেকুৱা ধৰণে ৰজাজনো কাৰ ওপৰত ঈৰ্ষা কৰিছিল বা ঘৃণা কৰিছিল সেই গ্ৰীচত থকা শক্তিশালী মানুহ এজনৰ, অৰ্থাৎ হাৰকুলিছৰ প্ৰতি। জেলাছ অফ হাৰকুলিছ, অৰ্থাৎ হাৰকুলিছৰ প্ৰতি কি কৰিছিল, এটা ঈৰ্ষা ভাৱ আছিল কাৰ, সেই ৰজাজনৰ, অৰ্থাৎ গ্ৰীচৰ ৰজাজনৰ। তে হি থট, থট মানে কি, তেওঁ ভাবিছিল, কোনে ভাবিছিল, ৰজাজন ভাবিছিল যে হিজ পিপল, যে পিপল মানে হৈছে তাৰ যিটো ৰাজ্যৰ মানুহ আছে বা যেই ঠাইখনত তেওঁ ৰজা, তাৰ যিটো মানে কি বুলি ক'ব, প্ৰজা, সেই প্ৰজাবোৰে তাক কি কৰিব, মাইট ওৱান ডে, অৰ্থাৎ এদিনাখন কি কৰিব, মেক মানে তাক তৈয়াৰ কৰিব কি, হাৰকুলিছ দ্য কিং, অৰ্থাৎ যিহেতু হাৰকুলিছ এজন শক্তিশালী মানুহ আছিল, সেইকাৰণে ৰজাৰ এটা ভয় আছিল বা ৰজাজনে চিন্তা কৰিছিল যে এদিনাখন কি হ'ব, যে মোৰ ইয়াত যিসকল প্ৰজা আছে সেইসকলে কি কৰিব, সেই অৰ্থাৎ হাৰকুলিছক কি বুলি ভাবিব, ৰজা বুলি মানি ল'ব বা ৰজা তাক বনাই ল'ব, তাৰ ভিতৰত এটা, সেইকাৰণে এটা জেলুছ ভাৱ আছিল। ছ' গতিকে কি কৰিছিল, টু গেট ৰিড, তাক হাত সাৰিবলৈ, অফ হাৰকুলিছক, অৰ্থাৎ হাৰকুলিছক হাত সাৰিবলৈ, দি কিং ডিচাইডেড, অৰ্থাৎ কিং জনে সিদ্ধান্ত কৰিছিল, কি সিদ্ধান্ত লৈছিল, যে টু কিপ হিম এৱে ফ্ৰম দ্য কাউণ্ট্ৰি, যে
ইয়াক দেশখনৰ পৰা নিলগত ৰাখিবলৈ এটা কি কৰিছিল নিলগত ৰাখিবলৈ তেওঁ ভাবিছিল বা হাত সাৰিবলৈ হাৰকিউলিছৰ পৰা হাত সাৰিবলৈ এটা ডিসাইড কৰিছিল অৰ্থাৎ সিদ্ধান্ত কৰিছিল যে ওৱান ডে এদিনাখন কি কৰিছিল যেহেতু তেওঁ ভাবি ভাবি থাকোঁতে থাকোঁতে এদিনাখন আমি যেতিয়া কিবা এটা ভাবি থাকোঁ এদিনাখন সেই কামটো কৰাৰ কাৰণে আমি উঠি পৰি লাগো বা কিছুদিন আমি ভাবোঁ তাৰপিছত সেই কামটোৰ প্ৰতি এটা মনোযোগ দিওঁ তেনেকুৱাই মানে ৰজা কিছুদিনলৈকে ভাবি আছিল বা কিছু মাহলৈকে ভাবি আছিল বা কিছুদিনলৈকে ভাবি আছিল তাৰপিছত কি কৰিছিল যে মই কামটো কৰিব লাগিব সেইকাৰণে এদিনাখন কি কৰিলে যে দি কিং চেণ্ট চেণ্ট মানে আমি সাধাৰণতে ভাবোঁ যে খালি মানে যেনেকুৱা আমি মেছেজ চেণ্ড কৰোঁ চেণ্টৰ এটা মিনিঙে নহয় ইয়াত মাটি ইয়াৰ ক্ষেত্ৰত কি হৈছে মাটি পঠিয়াটো চেণ্ট বুলি বুজাইছে ফৰ হাৰকুলেছ টু প্লেচ ইয়াত প্লেচ মানে বুজাইছে যে ৰাজপ্ৰসাদ অৰ্থাৎ ৰাজপ্ৰসাদ লৈ হাৰকুলেছক মাটি পঠিয়াইছিল দে হি অৰ্ডাৰ্ড তেওঁক অৰ্ডাৰ কৰিছিল অৰ্থাৎ আদেশ কৰিছিল যে হাৰকুলেছক টু ব্ৰিং ব্ৰিং মানে কি কঢ়িয়াই অনা বা কিবা এটা বস্তু মই যদি তোমালোকক কওঁ যে তাৰ পৰা কলমটো লৈ আহা সেইটো কি বুলি ক'ব ব্ৰিং বুলি ক'ব যে ব্ৰিং থ্ৰী গল্ডেন এপেলছ অৰ্থাৎ থ্ৰী মানে তিনিটা গল্ডেন মানে কি সোণৰ আৰু এপেলছ মানে কি তোমালোকে জানাই যিটো আপেল আমি খাওঁ এপেলছ ফৰ হিম অৰ্থাৎ তিনিটা সোণৰ আপেল আনিবলৈ তাক কৈছিল চোৱা ইয়াৰ পিছৰখিনি হ'ল যে চ' গতিকে কি ইটো আছে কিং অৰ্ডাৰ যিহেতু ৰজাজনে হাৰকুলেছক এটা অৰ্ডাৰ কৰিছিল যে তাই মানে তেওঁ যাতে তিনিটা সোণৰ এপেল কঢ়িয়াই লৈ আহে সেইটো যেতিয়া অৰ্ডাৰ দিলে যিহেতু ৰজাৰ অৰ্ডাৰ অৰ্থাৎ ইটো আছে কিং অৰ্ডাৰ যিহেতু এইটো ৰজাৰ অৰ্ডাৰ হাৰকুলেছ হেড টু পাৰফৰ্ম ইট যে সম্পূৰ্ণ কৰিব লাগিব যিহেতু এইটো ৰজাৰ অৰ্ডাৰ তাক কি কৰিব লাগিব সেইটো সম্পূৰ্ণ যেনেকৈ হওক কৰিব লাগিব সেইটোৱে কৈছে যে পাৰফৰ্ম ইট যিহেতু এইটো সম্পূৰ্ণ কৰিব লাগিব ইয়াত পাৰফৰ্ম মানে কি বুজাইছে সম্পূৰ্ণ কৰা যে দিছ গল্ডেন এপেলছ অৰ্থাৎ সেই গল্ডেন অৰ্থাৎ সোণৰ আপেল আপেলবোৰ কি ৱেয়াৰ ফাউণ্ড মানে বিচাৰি পোৱা যে ৱেয়াৰ ফাউণ্ড অনলি ইন এ ডিচপেণ্ট মানে ডিচপেণ্ট প্লেচ মানে এটা দূৰৱৰ্তী এখন ঠাই আছে যে প্লেচ কল্ড হেছপ্ৰাইডেছ ইয়াত মই লিখি দিছোঁ হেছপ্ৰাইডেছ নামৰ এখন দূৰত এখন ঠাই আছে সেই ঠাইখনত কি সেই গল্ডেন এপেলবোৰ পোৱা গৈছিল ইয়াত ষ্টৰীৰ এটা কথা আৰু মই অলপ আগত কৈছিলোঁ যে এইটো ৰজাৰ এটা চক্ৰান্ত আছিল যে যিহেতু সেইটো পোৱা নাযাব সেইকাৰণে ৰজাই এইটো তাক আদেশ কৰিছিল কিন্তু তাৰপিছত ইয়াত কৈছে যে হেছপ্ৰাইডেছ নামৰ এখন ঠাই আছে যিহেতু বহুত দূৰ হয় সেই ঠাইখনত সেই আপেলবোৰ পোৱা যায় ৰজাই এইকাৰণে কৈছিলে যে যাতে তেওঁ সেই বহুত দূৰ যেতিয়া যাব আৰু সেই আপেলটো যেতিয়া কালেক্ট কৰিব আৰু তাৰ পৰা যেতিয়া উভতি আহিব এনেকৈ কি বহুত বছৰ পাৰ হৈ যাব বা বহুত সময় এটা লাগি যাব বা বহুত সময় তাৰ পৰা যে তেওঁৰ কিংডমৰ পৰা যে দূৰত থাকিব সেইটোৱে তাক ভাল লাগিল হয় বা সেইটো তেওঁ ভাল পাব যে অনলি ইন যে দিছ গল্ডেন এপেলছ ৱাৰ ফাউণ্ড অনলি ইন এ ডিচপেণ্ট প্লেচ কল্ড হেছপ্ৰাইডেছ ইয়ালৈকে বুজিছা তাৰপিছত কি কৈছে বাট মানে হৈছে কিন্তু নো ওৱান মানে কোনেও নহয় নো নিউ মানে জনা নাছিল বা নাজানে কোনো নাজানে দি ৱে মানে হৈছে ৰাস্তা টু হেছপ্ৰাইডেছ অৰ্থাৎ সেইটো এনেকুৱা এখন ঠাই আছে ঠাই যিখন এনেকুৱা এখন ঠাই সেইটো কেনেকৈ যাব লাগে মানে কোন বাটেৰে যাব লাগে সেইটো কোনেও জনা নাছিল সেইকাৰণে ৰজাজনে সেই প্লেচটোৰে কথা ভাবি আৰু তাত পোৱা বস্তুটোৰ কথাই তেওঁ উল্লেখ কৰিছিল যাতে যিহেতু কোনেও নাজানে যে কোনটো বাটেৰে সেইটো যাব লাগে সেই ঠাইখনত যাব লাগে যিহেতু কোনেও নাজানে তেওঁ কেনেকৈ জানিব বা কেনেকৈ যাব পাৰিব সেইটোৱে ৰজা বিৰাট বৰুৱাই কি কৰিছিল প্লানিং কৰিছিল তাৰপিছত ইয়াত দিছে যে দি কিং প্লাণ্ট মানে তোমালোকে সকলোৱে জানা যিটো পৰিকল্পনা কৰা হয় প্লাণ্ট ইট শ্ব ডেট হাৰকুলেছ উড ষ্টে ৱে বা নিলগত থাকিল হয় ফ্ৰম দ্য কিংডম অৰ্থাৎ
যেটুক আমি রাজপ্রাসাদ বলি কওয়া এইটুক কিংডম বলি কওয়া হয় ফর এ লং টাইম মানে এটা বহুত সময়ের কারণে কি থাকিব নীলগত থাকিব লুকিং ফর দিস স্ট্রেঞ্জ প্লেস অর্থাৎ অদ্ভুত ঠাইখনের যেহেতু তেও অদ্ভুত ঠাইখন যাবর কারণে বা সেইটোর সেইটো যাওয়ার কারণে তেও যদি কি করে প্রচেষ্টা করে বা সেইটো কেনেকে বিচারি উলিয়াব বা হেনেকে করতে করতে তেও কি করিব সেই কিংডমের পরা বহুত সময়লৈকে এটা লং টাইমের কারণে তেও কি হয়ে থাকিব এটা নীলগত হয়ে থাকিব আর সেইটোরে রজাজনে সম্পূর্ণ এটা কি করেছিল প্ল্যানিং করেছিল বা এটা পরিকল্পনা করেছিল। আজি আজি ইমানখিনিয়ে আর আমি পিছর ভিডিওত কেতিয়া বা ইয়ার পিছরখিনি আলোচনা করিম। তোমালোকে মই যিবিলাক লগে লগে ওয়ার্ড মিনিংবর কই গৈছো তোমালোকে ওয়ার্ড মিনিংবর ঘরত নোট করে রাখিবা কারণ সেইটো অকল কিহর কারণে নহয় যে আমি এক্সাম দিম বা অলপ আমাক থুলমূলকে বুঝিব লাগে সেইটোর কারণে পড়িব নালাগে কারণ তোমালোকে যেতিয়া পড়িবা মানে এটা মনত এটা এটা কি গড়ি লবা বা এটা দিমাগত এটা মানে কি গড়ি লবা যে আমি যিবিলাক পড়িম বা আমি যিখিনি পড়িম সেইখিনি যাতে আমার গোটেই বছর কামত আহে তেনেকে পড়িব লাগে কারণ এনেকুৱা নহয় যে ক্লাস থ্রিত যিকেইটা পড়া আছে বা যিকেইটা ওয়ার্ড আছে সেইকেইটা অকল ক্লাস থ্রিতে শেষ হয়ে যাব এনেকুৱা কিন্তু নহয় কারণ আমি যেতিয়া আমি যিবোৰ ভাষা কওঁ আমি সেই ভাষাবর কি আমার এদিনের কারণে ইউজ হয় নাকি নহয় আমি পৃথিবীর আমি জলকে নেজাম কিয় বা যিমান বছরে আমি জিয়াই থাকি সিমান বছরে আমার কি ভাষাটো আমার সেইটোয়ে ইউজ হয়ে থাকে এটা ওয়ার্ড ইয়াত এটা এটা ওয়ার্ড সেইটোর কারণে এটা ইয়াত সেইটোর কারণে এনেকুৱা কইয়ে আমার কি গোটেই জীবনটা কাটি থাকে তেনেকুৱা সেম একে কথা এইটো একটা যেহেতু ল্যাঙ্গুয়েজ হয় যেহেতু এইটো এটা ইংরাজি ভাষা আর ইয়াত যিবোৰ ওয়ার্ড আছে ইবর তোমালোকে যেতিয়া জানিবা এইটো অকল ইয়াতে নহয় তোমালোকে যিমান দিন জিয়াই থাকিবা সিমান দিনে যেতিয়াই কিবা এটা ভাষা ইউজ করিবা তাত চাবা যে ইয়ার যিকোনো নহয় যিকোনো এটা এটাকে ওয়ার্ড তাত আছে সেইকাৰণে তোমালোকে ওয়ার্ড মিনিং বৰ মনত ৰাখিবা আৰু যেতিয়া মনত ৰাখিবা তোমালোকে পিছত গৈ বুজি পাবা যে সেই ওয়ার্ডটোৰ মিনিংটো আমার কি কামত লাগিল আৰু যিয়ে নহওক তোমালোকে ভালেই থাকা সুস্থই থাকা ঈশ্বরে তোমালোকের উপরত কৃপা করক তোমালোকে ভালভাবে আগুয়ে গই থাকা তোমালোকে পড়ার প্রতি মনোযোগ দিবা কারণ বর্তমান সমাজত লড়া ছোৱালীবিলাক সেইটো ইমান ডিটেলস কব নাযাও যিয়ে নহওক তোমার নিজের চিন্তা তোমালোকে নিজে করিবা কারণ তোমালোকে এইটোয়ে ভাবিবা যে যেহেতু এক্সামটো মকে দিব লাগিব আর নেক্সটর পড়াও মকে পড়িব লাগিব সেইকাৰণে তোমালোকে যিমানে ভালকে পড়িবা সিমানে এটা ভাল রেজাল্ট আহিব আর তোমালোকর এটা ভাল কেরিয়ার তোমালোকে গড়িব পারিবা আর তোমালোকর মাক দেউতাকও তোমালোকর ওপৰত হ্যাপি থাকিব সকলো সময়তে আর এই পড়াটোৱে তোমালোকর ফিউচারত গৈ কামত লাগিব চাকরি পোৱা নপোৱা সেইটো ডাঙর কথা নহয় কিন্তু সেইটো তোমার সারা জীবনত গোটেই জীবনত কি হব তোমালোকর এটা কামত লাগিব যিয়ে নহওক ভিডিওখন লং নকৰো তোমালোকে ভালেই থাকা আর তোমালোকে মোৰ ভিডিওখন শেষলৈকে চোৱাৰ কাৰণে